আমাৰ লোকসকলে যুঁজিছিলে ইমান বছৰ ডক্টৰ অঞ্জলি दैमारि মেডামनिफ्राय फंनैसो बिबुंथि एपीबी पलिटिकल पार्टीनिफ्राय अल्टारनेट पार्टी अफ बड'लेण्ड मोन नामा दा मोनसे बिबुंथिखौबो नुबोदोंमोन बा बुंनाय बे जाहैबाय फेरेंगा डायनामिक लिडार सार बिथाङा बुंदोंमोन एपीपी बा गोदान पलिटिकल पार्टीया बर' हारिखौ गावस्रा होनायनि थाखायसो आरो बिनि अनगा जेबो नङा थ' गावस्रा होनाय बा बर'नियावथ' मोननै स्ट्रं लिड लागासिनो दंखायो बे जाहैबाय बिपिएफ एन्ड इउपिपिएल अब्ला मोननै थानाया बेबो गावस्रालायनाय बेबो खोथा फैयो नामा थ' जिखुनुआनो जाया डक्टर अञ्जलि दैमारि मेडामा मा फोरमायदों আজি আমি সুবন খাটাত আমাৰ অল্টাৰনেটিভ পাৰ্টি অফ বড়োলেণ্ডৰ জইনিং প্ৰগ্ৰাম এটা আছিলে যদিও আমি এইটো ইমিডিয়েট কৰিব বিচৰা নাছিলোঁ ইয়াত ৰাইজে বিচাৰিলে কাৰণে আমি কৰিলোঁ ইয়াত প্ৰায় 200তকৈ বেছি ৰাইজে বিভিন্ন দল সংগঠনৰ পৰা আৰু কোনো সংগঠনত মানে কোনো দলত নথকা মানুহ ইয়াত যোগদান কৰিছে ছ'চিয়েল এক্টিভিষ্ট তেওঁলোকে গতিকে আমি খুব আনন্দিত হৈছোঁ ইয়াত বাগানপাৰা ব্লকৰ বিভিন্ন ঠাইৰ পৰা আহি পেলাই লোকসকলে মহিলা আৰু পুৰুষসকলে যোগদান কৰিছে বিশেষকৈ ইউথসকল আপোনালোকৰ উদ্দেশ্য আৰু পলিচি আমি অলৰেডি কৈ আহি আছোঁ যে আমি এটা দায়িত্ব ল'বলৈ ওলাইছোঁ আমাৰ যেটো মানে যিহৰ কাৰণে আমাৰ লোকসকলে যুঁজিছিলে ইমান বছৰে বছৰে আজি 60-70 বছৰে সংগ্ৰাম কৰিলে আমাৰ ৰাজনৈতিক অধিকাৰ আমাৰ অৰ্থনৈতিক অধিকাৰ আমাৰ ঐতিহাসিক অধিকাৰ এই সকলোবিলাক লৈ পেলাই যি আন্দোলন চলিছিলে সেই আন্দোলনৰ তিনিটাকৈ চুক্তি হৈ গ'ল এই তিনিটাকৈ চুক্তি হোৱাৰ পিছতো এতিয়া আমি ৰাজনৈতিক অধিকাৰ পোৱাৰ পিছতো যেন এইবিলাক আমাৰ হাতৰ পৰা গৈ আছে তেনেকুৱা আমি অনুভৱ কৰিছোঁ আৰু সঁচা অৰ্থত সকলোৰে অধিকাৰ আমি সমভাৱে দিবৰ কাৰণে লগতে স্থায়ী শান্তি আনিবলৈ আৰু আমাৰ 6 শিডিউলৰ যিখিনি পাৱাৰ্ছ এণ্ড ফাংচনছ আৰু যি কেৰেক্টাৰিষ্টিক অথবা বৈশিষ্ট্য সেইবিলাক আমি ৰক্ষণাবেক্ষণ দিবৰ কাৰণে লগতে আমাৰ নৱপ্ৰজন্মৰ ভৱিষ্যত আমি সুস্থিৰ ৰাজনীতি বাতাবৰণ এটা দি যাবৰ কাৰণে আমি এইটো গঠন কৰিছোঁ এটা বিকল্প দিছোঁ সকলোকে আগতে বিটিচি নিৰ্বাচন খেলিব নেকি ডেফিনেটলি তো পাৰ্টি গঠন কৰিছোঁ যেতিয়া ইলেকশ্যনটো খেলা হ'ব কিন্তু কিমান সমষ্টিত খেলা হ'ব সেইটো বিষয়ে আমি আলোচনা কৰোঁ আমি অলপতে বিতংগে আলোচনা কৰিম সমষ্টিতে প্ৰাৰ্থী দিব নেকি সেইটো আমি এতিয়ালৈকে আলোচনা কৰা নাই আমি সদ্যহতে এই গোটেই জুন মাহটো আমি ডিষ্ট্ৰিক্ট ব্লক প্ৰাইমাৰী আৰু বুথ কমিটি গঠন কৰাত আমি জোৰ দিছোঁ আৰু এতিয়া প্ৰায় শেষ হৈ আহিছে তাৰপিছত আমি জুলাই মাহৰ পৰা নিৰ্বাচন কেন্দ্ৰিক আলোচনা আৰম্ভ কৰিম আজি কিমানজন যোগদান হ'ল আজি ইয়াত 200তকৈও বেছি জইন হৈছে বিভিন্ন অঞ্চলৰ পৰা আহি পেলাই মহিলা পুৰুষ একেলগে জইন হৈছে যদি প্ৰাৰ্থী দিয়ে জয় হোৱাটো নিশ্চিত নেকি ইয়াৰ ৰাইজেতো সেইটোকে কৈছে এতিয়া বিভিন্ন ঠাইৰ পৰা আহি জইন কৰিছে আৰু আজিৰ আগতো মই সেইখিনি ইনফৰমেশ্যনো পাই আছোঁ যে ইয়াত যদি প্ৰাৰ্থী দিয়া যায় এপিবিৰ পৰা তেনেহ'লে নিশ্চয়কৈ ইয়াৰ পৰাই আমি জয়ী হৈ যাম যদি প্ৰাৰ্থী দিয়ে আপোনালোকৰ ছবি কি সেইটো আমিতো এতিয়া ইণ্ডিপেণ্ডেণ্ট হিচাপে খেলিম আমি ৰেজিষ্টাৰ্ড এতিয়াও হোৱা নাই গতিকে সেই ছবিটো যি হ'ব সেইটো সেই ইলেকশ্যনৰ সময়তহে আমি ক'ব পাৰিম ৰাইজক